কৃষ্ণ হেল্ল' মাই ডিয়াৰ ফ্ৰেণ্ড গুড মৰ্ণিং গুড মৰ্ণিং গুড মৰ্ণিং আজি হোলীৰ শুভেচ্ছা যাচিছোঁ সকলো অসমবাসী আৰু বিশ্ববাসী ৰাইজক সকলোৱে ৰঙৰ হোলী খেলিব আমাৰ দেশখন যেন ৰঙৰে পৰিপূৰ্ণ হয় সকলোৱে আনন্দ কৰি হাতত ধৰা ধৰি কৰি মিলা প্ৰীতিৰে জাতি ভেদ নিৰ্বিশেষে সকলোকে যেন হোলী আদৰি লয় এই কৃষ্ণ ভগৱানে যেনেকুৱা হোলী খেলিছিলে আমি নৰমনীশ্বৰ এই নৰধামত আমাক পঠাইছে যেতিয়া আমি তেওঁৰে গুণানুকীৰ্তন কৰি হৰে কৃষ্ণ হৰে ৰাম কৰি যেন আমি হোলী খেলিব লাগে ভুল নুবুজিব অসমবাসী ৰাইজ বিশ্ববাসী ৰাইজ পুৱাই পুৱাই এই হোলী শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনালোকে আদৰি ল'ব বুলি আশা কৰিলোঁ কৃষ্ণ আজি হৈছে শুক্ৰবাৰ ফুলৰ থোপাৰে আপোনালোকৰ আগত দেখা দি আলোঁ ভুল নুবুজিব গোসাঁই ঘৰটো দেখালোঁ আপোনালোকৰ আগত সকলোৱে ভক্তি কৰিব পুৱা গধূলি নিশ্চয় ভাল দিন যাব হোলীৰ উপলক্ষে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ হাত পাতি ল'ব কৃষ্ণ আকাশ ভাৰ্গৱজ্যোতি পাতৰ তুমি হোলী নেখেলা নেকি শুয়ে থাকিবা উঠা আইতাই কি কাম কৰিছে তুমি চাই লোৱাহি আইতাই পুৱাই পুৱাই কি কাম কৰিছে তেজেৰে কমলাপতি পৰভাত নিন্দ তেজী চন্দ্ৰমুখ পক্ষু উঠৰে গোবিন্দ ৰজনী বিদুৰ দিশ ধোৱালী বৰণ তিমিৰ ফাৰিয়া বাছ ৰবিৰ কিৰণ শতপত বিশোষিত ভোমোৰাই বজ্ৰপচিত দেহতে তোৱা গুণ গায় দাম সুদাম ডাকে তেৰিলনে নাম হেন দেখি আঠিয়া বোলে নন্দ গ'লে বাথানে কোপাল গ'লে পাল সুৰভি চাৰি লাগে উঠৰে গোপাল আমাৰ নাতি উঠা নাই এয়া পূৰা গোহালি চাফা কৰিলোঁ গোবৰ জাবৰ পেলালোঁ চাকে ইয়াত সাৰি পুচি আনিলোঁ আৰু চৌকাৰ পৰা এয়া ফুটছাই উলিয়ালোঁ আপোনালোকে চিনি পায় নহয় ফুটছাই টাউনীয়াসকলে চিনি নাপাব পাৰে আমাৰ গাঁৱলীয়াসকলে চিনি পাব ফুটছাই আৰু টাউনীয়াসকলেও গুৰি গছতে টাউনীয়াসকলেও গুৰি গছ গাঁৱতহে আছে তেওঁলোকেও চিনি পায় ইয়াকে কয় ফুটছাই চাওক এয়া পাউডাৰ নিচিনা মুখত লগা আজি হোলী বোলে প্ৰথম দিনা বোলে এয়া এতিয়া মাটি খেলে এয়া মই ফুটছাই দি খেলা নিচিনা হৈছে আজি ফুটছাইখিনি এয়া চাওক আৰু গৰু উলিয়ালোঁ আপোনালোকক এই দেখালোঁ কি কৰোঁ কি নকৰোঁ এই আমাৰ সুৰভি খাই আছে কেতিয়াবা উঠাই পেলাই তাক বান্ধি কৰি দিলোঁ এই চাওক নেদেখাই কি থাকিব পাৰিম আপোনালোককতো নিজৰ বুলি দেখালোৱে আৰু চাওক এই আমাৰ সুৰভি খাই থাকা দেই জখলাখন এজেগাত থোৱা হ'ল সি মানে ওপৰত উঠি পেলাই পাত কাটিলে অলপ আঁতৰাই থ'ব লাগে গৰু গাই থকা মানুহ একদম কাণ্ড জ্ঞান নাই এইবোৰ এই কেনেকুৱা বুজাম নিজে নুবুজিলে আৰু কাকো বুজাব নোৱাৰে চাওকচোন এতিয়া মই কষ্ট কৰিব লগা ৰ'বা দেই এই চাওক একদম কাম চোৰ কামৰ এটা ভাল কাম কৰিলেই নহ'ব কামৰ কি ধৰণে কৰিলে কেনেকুৱা দিনটো কামটো সমাধা হ'ব ক'ত কেনেকুৱা বস্তু থ'ব লাগে সেইবোৰ লোকে শিকাব নালাগে নিজে বুজি পাব লাগে ৰ'বা দেই মই পানী আনিম এতিয়া হা এই সুৰভিৰ কাৰণে দানা আনিছোঁ ৰাতিপুৱাই চাম দিয়া আৰু বান্ধা সময়তে বান্ধ দিওঁ খোৱা টুকুৰি আৰু পানী এনে চাউল ধোৱা পানী দিওঁ আজি মই ভাত নবনাওঁ ৰুটিয়ে বনাই খাম গোসাঁই ঘৰৰ পৰা আহি লওঁগৈ সকলোকে টাটা বাই দিবানে সকলোকে টাটা বাই দিবা সকলোকে ৰাখিছোঁ সকলোৱে আনন্দ কৰি থাকক হোলী উৎসৱ পালন কৰক আমাৰ প্ৰভু ভগৱন্ত যি আমাৰ ৰঙৰ খেলা দেখাই গৈছে আমি নৰমনীশ্বৰ এই ধৰাধামত এইবোৰকেই গুণানুকীৰ্তন কৰি যাব লাগিব ধৰাধামত আহিছোঁ অকলে যামেগৈ অকলে যেতিয়া সকলোৱে মিলিজুলি একত্ৰিত হৈ হাতত ধৰা ধৰিকৈ হোলী খেলিব টাটা বাই থেংক ইউ কৃষ্ণ